Even when you feel low, you can still go. Even when you feel slow, you can still go. Even when there's no hope, you can still go. I never answer to no, man, I still go. Go, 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 yo, go, go, go. Hustle hard, hustle every single day. I'll be making moves till I'm buried in my grave. To the system, I don't wanna be a slave. I've been doing shit my way. আজি আমি গৈ আছিলোঁ শ্বিলঙলৈ। কেছটো কি হ'ল মানে আজি গুৱাহাটীতে এক্সপ্ল'ৰ কৰা আমাৰ অলপ প্লেনিং আছিলে, কিন্তু এতিয়া গুৱাহাটী এক্সপ্ল'ৰটো কেঞ্চেল হ'ল আৰু মেঘালয় ৰাইডটো আছিলে কাইলৈ, কিন্তু মেঘালয়টো মাৰি দি আছোঁ আজি, কাৰণ কাইলৈ অলপ বেলেগ কাম আছিলে। সেইকাৰণে ভাবিলোঁ যে আজিয়ে ওলাই দিওঁ, আৰু আজি হয়তো আমি যাব পাৰোঁ চেৰাপুঞ্জীলৈকে, আৰু যদি টাইম হয় চেৰাপুঞ্জীৰ পৰা আগলৈও যাব পাৰোঁ, আৰু যদি টাইমো নহয় তেনেহ'লে আমি লাইটলুমলৈকে গুচি যাম। বাকী চ' নমস্কাৰ, হোৱাটছআপ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আৰু আজি বহুত দিনৰ মূৰত মৰ্ণিং ব্লগ বনাইছোঁ, আৰু এনেকৈ মানে মৰ্ণিং ব্লগ একেবাৰে বনোৱাই নহয়। মৰ্ণিং ব্লগ কৰিলে অলপ জ'চটো কমি থাকে, আৰু এতিয়ালৈকে মানে একো খোৱা নাই, গতিকে আগত গৈ কিবা এটা খাই লওঁ, আৰু খাই কৰি হোৱাৰ পিছত যেতিয়া শ্বিলং ৰাস্তাত সোমাম তেতিয়া আহি যাব আমাৰ জ'চ। তথাপিও অলপ এতিয়াও জ'চ আছে। আৰু ইয়াৰ পৰা শ্বিলং আছিলে 80 কিলোমিটাৰ, আৰু শ্বিলঙৰ পৰা মানে লাইটলুম বেছি দূৰ নহয়, তাৰপৰা চাগে খুব বেছি মানে টোটেল 104 কিলোমিটাৰমান হ'ব, আৰু তাৰপৰা চেৰাপুঞ্জী বেছি দূৰ নহয়। যিহেতু আগত মই চেৰাপুঞ্জী গৈছোঁ, আৰু এইটো মজা দিলে কৰ্ণাৰিংটো। আৰু এইফালে দেখা পাই যে আমাৰ অসমীয়াৰ মানে মেইন বস্তুটো হৈছে গামোচা, আৰু এইফালে লগাই লৈছিলোঁ গামোচাখন। আৰু শ্বিলঙত আহিলে যদি এটা দুটা কৰ্ণাৰিং নামাৰোঁ ন, সঁচাকৈ বহুত ভাল নালাগিব বাইক চলাই পেলাই। শ্বিলং আহিলে আমাৰ গানটো লগাই দিয়া, টেক্সি গাড়ী লৈ যাম শ্বিলঙত। মোৰ সপোন পূৰ হ'ল, মানে বাইক লৈ মই শ্বিলং অহাৰ এটা প্লেনিং কৰি আছিলোঁ, আৰু বহুত বেছি ভাল লাগিছে। মানে ইয়াৰ আগত মই শ্বিলং আহিছোঁ যদিও গাড়ীত আহিছিলোঁ, আৰু সঁচা কথা কওঁ বাইকেদি অহাৰ নিচিনা মজাটো কেতিয়াও নাপায়। ত' গাইজ ইয়াৰ পৰা নংপো আৰু 20 কিলোমিটাৰমান আছে, আৰু আমি তাৰপৰা যাম। আগত আমাৰ আজি ডেষ্টিনেশ্যন হৈছিলে চেৰাপুঞ্জী, তো কিমানখিনি পাৰোঁ চেৰাপুঞ্জীৰ পৰা আগত যাবলৈ ট্ৰাই কৰিম। আৰু ইয়াৰ পৰা টোল প্লাজা আছে 1 কিলোমিটাৰ। মেঘালয়তো হিচাপ খোৱালোহেঁতেন, আৰু মোৰ মানে বেক টায়াৰৰ বিটটো যদি অলপ ঠিক হৈ থকা হ'লে। ৰাস্তা দেখা পাইছে বহুত ডাঙৰ হয়। দেখা পাইছে, আৰু এটা মানে এইটো আগতে এনেকুৱা পোৱা নাছিলোঁ, আৰু এতিয়া মানে এটা সৰু সুৰা পাছ বনাই দিছে। পাছখনৰ মানে কালিলৈকে আমাৰ ডেট আছে, তো টেনশ্যন ফ্ৰী। আৰু যিহেতু আমি আজিয়ে ৰিটাৰ্ণ হ'ম, কিমান প্ৰব্লেম নাই। অ'কে গাইজ, আমি ফাইনেলি সোমাই গ'লোঁ শ্বিলঙৰ ৰাস্তাত। আৰু আগত দেখা পাইছিলে আমাৰ মানে এটা চেকিং হৈছিলে, আৰু চেকিংটো এইটো যে মই প্ৰথমে ভাবিছিলোঁ ক'ভিড টেষ্ট কৰাব চাগে। ক'ভিড টেষ্টটো মানে একচুৱেলি কৰা আছিলে, আৰু তাৰ সুধিছে যে ক'ভিড টেষ্ট কৰা আছেনে নাই। টাৱাংতে যেনেকৈ পাছ বনাব লাগে আৰু ইয়াতো তেনেকৈ পাছ বনাব লগা হ'ল। পাছ বনাওঁতেও ইমান টাইম লগা নাই। এটা মেঘালয় টুৰিজিম এপ বুলি এটা প্লে ষ্ট'ৰত এপ আছে, আৰু সেই এপটো ডাউনলোড কৰাৰ পিছতে তাতে আপোনাৰ ID কাৰ্ড সকলোবিলাক আপলোড কৰাৰ পিছতে লগালগ কাম হৈ যায়। আৰু এই চিষ্টেমটো মই ভাবোঁ মানে বহুত বেছি ভাল লাগিছে, আৰু ইমান ডিজিটেল হৈ যোৱাৰ কাৰণে বহুতখিনি টাইম মানে বাচি গৈছিলে, আৰু নহ'লে তাতে বহুত টাইম যোৱা হ'লে আমাৰ এইফালে আৰু টাইম শ্বৰ্ট হৈ গ'লহেঁতেন। 20 কিলোমিটাৰমান যোৱাৰ পিছত লাহে লাহে ঠাণ্ডাটো লাগিব, আৰু বহুত বেছি ভাল লাগিছে। আজি বহুত দিনৰ মূৰত এনেকৈ মোৰ এটা সপোন পূৰ হ'ল, শ্বিলঙলৈ বাইক লৈ অহাৰ এটা আশা আছিলে। ইয়াত বেছি টাইম কৰি নাথাকোঁ, আৰু অলপ লগত লগ পাম আপোনালোকক, গতিকে চাই থাকক ভিডিঅ'টো। আৰু এইটো এটা সৰু সুৰা ডেম হয়, আৰু দেখা পাইছে এইটো পানীৰ
এই নানামিবি আৰু যিহেতু কিছুমান জেগাত ৰোৱা প্ৰব্লেম থাকে সেইকাৰণে ৰখা নাই কাৰণ গম নাপাওঁ যিহেতু ক'ত ৰুব লাগে ক'ত ৰুব নালাগে আৰু এইফালে পানীটো দেখা পাইছে মানে আকাশৰ কালাৰটো যেতিয়া পৰিব ধুনীয়াকৈ পূৰা ৰ'দ দি থাকিলে চাগে পানীটো পূৰা নীলা হৈ থাকে আৰু ইয়াৰ পৰা শ্বিলঙলৈ বেছি দূৰ নাই মাত্ৰ 15 কিলোমিটাৰ আছে য়েছ মানে এটা আইডিয়াত কৈছিলোঁ সঁচাই 15 কিলোমিটাৰ অ'কে গাইজ তো এটা ধুনীয়া ভিউ পইণ্ট দেখাইছোঁ লেটছ গ' তো দেখা পাইছে আৰু ইয়াৰ ভিউ পইণ্টটো চাওক বহুত ধুনীয়া লাগিছে দেখি আৰু এতিয়া আমি যাব লাগিব এইফালে চিধা আৰু আগত পাহাৰকেইটা দেখা পাইছে কি ধুনীয়া লাগিছে দেখি পেলাই আৰু পানীটো যদি পূৰা নীলা হৈ থকা হ'লে ন বহুত বেছি ভাল লাগিলেহেঁতেন আৰু ইয়াত বেছি টাইম নৰখোঁ যিহেতু ইয়াত পাৰ্কিং কৰিবলৈ দিয়ে নে নিদিয়ে নাজানো তো সোনকালে ইয়াৰ পৰা ওলাই দিওঁ আকৌ যেতিয়া কেছটো কি হ'ল মানে অলপ বৰষুণ দিছে আৰু মোৰ ৰেইনকোট আছিলে কিন্তু এতিয়া ইয়াৰ আকৌ ৰেইনকোট নাথাকাৰ কাৰণে এতিয়া ৰ'ব লগা হৈছে আৰু বাইকৰ মানে পাম্প দিবৰ কাৰণে আজি বহুত দূৰ আহি পেলাই যেন তেন এখন দোকান পালোঁ মানে বৰষুণটো দিছে কিন্তু এতিয়া তাৰ ৰেইনকোট নাথাকাৰ কাৰণে এতিয়া ৰৈ থাকিব লগা হৈছে অ'কে গাইজ তো মানে ইয়াত অকণমান টাইম ৰেষ্ট ল'লোঁ আৰু এইফালে আমি লৈ ল'লোঁ এনাৰ্জি ড্ৰিংক ৰেড বুল আৰু অলপ চুচু ব্ৰেক ল'লোঁ সেইকাৰণে বোলো এটা ৰেড বুল এনাৰ্জি ড্ৰিংক অলপ মাৰি লওঁ তো এইটোৱে হৈছিলে আমাৰ এনাৰ্জি আজি আৰু এতিয়া ডাইৰেক্ট ৰখিমগৈ শ্বিলঙত আৰু বৰষুণটো মানে ইয়াত গম পায় অলপ বৰষুণ দিয়ে অলপ বৰষুণ আকৌ কমি যায় এনেকুৱাত প্ৰব্লেম নাই কিন্তু মানে লগৰটো যেতিয়া ৰেইনকোট নাথাকে তেতিয়া অলপ বেয়া লাগে নিজৰো আৰু শ্বিলঙৰ এইটোৱে মানে ৱেডাৰৰ মেইন কপকৈ বৰষুণ দেখিব আৰু কপকৈ বৰষুণ নাইকিয়া হৈ যায় সঁচাকৈ ভাল লাগে কিবা এটা কিন্তু এইটো বৰষুণত যদি আমি তিতি দিওঁ আমাৰ 100% বেমাৰ হৈ যাব কাৰণ আৰু আমাৰ এতিয়া ভোজনটো হ'ব এইখনতে তো গাইজ আমাৰ তাত খোৱা কৰা হৈ গ'ল আৰু এতিয়া যাব লাগে লাইটলুম আৰু মানে ইয়াত ৱেডাৰটো গম নাপায় এতিয়া বাজিছিলে 12টামান বাজি গৈছেহে আৰু এনেকুৱা লাগিছে যেন 4-5টামান বাজিলে নেকি মই মানে বাৰে মোক খেলি মেলি লাগি যায় বোলো যাব পাৰিম নে নোৱাৰিম আৰু এইফালে লাহে লাহে পূৰা ঠাণ্ডা লাগি আহি আছে আৰু এতিয়া পূৰা একদম জেকেট আৰু গ্ল'ভছ লগাই ল'লোঁ মানে হাতকেইটা পূৰা ঠাণ্ডা লাগিছে আৰু এনেকুৱা বাইক চলাবলৈ বহুত দিগদাৰ হয় আৰু এটা জমনি কথা মানে মই এতিয়া খাবলৈ লৈছিলোঁ এগ ফ্ৰাইড ৰাইচ খাই ভাল লাগিলে কিন্তু তাত এটা বস্তু মই পালোঁ মানে কি হয় নাজানো যিটো এই এনেকুৱা বনটো নে কি হয় এইটো হয়তো বেলেগ কিবা হ'ব পাৰে কিন্তু ছেইম তেনেকুৱা লাগিলে বনৰ নিচিনাই মোৰ মানে খাওঁতে বাকী খানাটো ইমান ধুনীয়া টেষ্ট হৈছিলে আৰু সেই বনডাল কামুৰি দিয়া লগালগ মুখখন কিবাকিবি লাগিলে আকৌ লাষ্টত সেইখিনি এক্সট্ৰা কৰি থৈ পেলাই খাব লগা হৈছে বাচি আৰু এতিয়া ইয়াত তামোল এখন খাই লওঁ তো গাইজ দেখা পাইছে আৰু দুটা পাহাৰৰ মাজে মাজে ইয়াৰ মানে ভিউটো এনেকুৱা মজা লাগিছে আৰু লাহে লাহে ফগ মানে আহি আছে আৰু আগত দেখা পাইছে পূৰা একদম ফগ জমা হৈ আছে ইফালে দেখা পাইছে এইটো চাগে চেৰাপুঞ্জী ছাইডত পূৰা ফগ জমা হৈ আছে আৰু আমি লাহে লাহে সেইটো ছাইডেই গৈ আছোঁ আৰু মানে এটা জেকেটে অনা হ'ল এতিয়া মানে অলপ ঠাণ্ডা লাগিছে বহুত এই গাইজটো আমি আহি এটা জেগা পাইছোঁহি আৰু সেই জেগাটোৰ পৰা মই এটা ভিউ দেখাই আছোঁ আপোনালোকক তো 1 2 3 গাইজ দেখা পাইছে আৰু পূৰা একদম ফগ চাৰিওফালে ফগ আৰু লাহে লাহে অলপ আগলৈকে এইখিনি জেগা দেখি আছিলোঁ এতিয়া পূৰা ফগ জমা হৈ গ'ল আৰু সেইখিনিতো পূৰা দেখি আছিলোঁ মানে পূৰা খালী হৈ আছিলে এতিয়া ঘপকৈ পূৰা ফগটো আহি গৈছে আৰু লাহে লাহে ফিল্ডটো আহি গৈছে আৰু শ্বিলং অহাৰ আচল ফিল্ডটো হৈছিলে সেইটো আৰু এতিয়া চেৰাপুঞ্জীলৈ ইয়াৰ পৰা আমি লাইটলুম মাৰি চেৰাপুঞ্জী যাম আৰু তাত চাগে পূৰা ফগ জমা হৈ যাব ৰাস্তাত আৰু ৰিচেণ্টলি মই দেখিছিলোঁ অলপ দিন আগতে বি বাইকৰ চেমিহত আহোঁতে মানে পূৰা ফগ জমা হৈ গৈছিলে আৰু মানে 1 মিনিট 2 মিনিটৰ মূৰে ফগ জমা হৈ গৈছে আৰু এতিয়া আমি যিখিনি জেগাত ৰৈ আছিলোঁ এইখিনি জেগাত মানে ইমান ফগটো নাছিলে আৰু তো গাইজ দেখা পাইছে আগত ৰাস্তা একেবাৰে দেখা পোৱা নাযায় আৰু এতিয়া মই ফগ লাইট জ্বলাব লাগিব নহ'লে উপায় নাইকিয়া আৰু আচৰিত লাগে মানে কথাটো কৈ শেষ নহয় ঘপকৈ কোৱালিটিটো নাইকিয়া হৈ যায় অলপ আগলৈকে এইখিনি আকৌ দেখা নাছিলোঁ আৰু এতিয়া যদি ডাঙৰ গাড়ী চাড়ী আহে তেনেকুৱা পিছত গৈ থাকিব লাগিব আৰু আহি গ'ল এইফালে বৰষুণটো আৰু এনেকুৱা টাইমত যদি বৰষুণ আহে ন বহুত প্ৰব্লেম হ'ব আৰু এইফালে মানে বৰষুণটো দি থকাৰ কাৰণে ঠাণ্ডাটো লাগিছে আৰু ইয়াৰ যিটো মানে বতাহ বেয়া কথা হৈ গ'ল আছে ইয়াতে ৰ'ব লাগিব তো গাইজ মানে এটা প্ৰব্লেম হ'ল আৰু এইখিনিতে এখন দোকানত সোমাইছিলোঁ মানে মানুহজনক সুধিলোঁ যে লাইটলুম এইটো চাইডে হয় নেকি আৰু মানে মোৰ নিজৰে খেলি মেলি লাগি গ'ল মানুহজনে কৈছে যে এইটো বোলে ডাউকি ৰাস্তা 2-3 কিলোমিটাৰমান আগত গৈ পেলাই যদি কাৰোবাক পাওঁ সুধি চাম যদি ৰাস্তা ভুল হৈছেতো আকৌ ৰিটাৰ্ণ হ'ব লাগিব নহ'লে এইটো ৰাস্তাই হ'ব কাৰণ হিলছ এৰিয়াত এটাই প্ৰব্লেম ৰাস্তা ভুল হ'লে বহুত দূৰ আকৌ ৰিটাৰ্ণ হ'ব লাগে কাৰণ ইয়াত শ্বৰ্টকাট বুলিবলৈ একো নাই তেনেকুৱা
আৰু কি হয় নাজানো ইফালে পুৰা দি আছে বৰষুণ আৰু মই এতিয়া লগাই ল'লোঁ ৰেইনকোটটো মানে ৰেইনকোট যদি নলগোৱাকৈ মই গৈ থাকোঁ ন বহুত তিতাই দিয়ে ঠাণ্ডা लाइटलूम का रास्ता तो यही है ना हाँ कितना दूर है यहाँ पे पता नहीं लैंग्वेज तो बुझी नापाय ना भालके ইয়াত মানে এটা ডাঙৰ প্ৰব্লেম হিন্দীও বুজি নাপায় ভালকে আৰু মেইন প্ৰব্লেমটো হ'ল যেতিয়া আমি শ্বিলং পাৰ হৈছিলোঁ আৰু তেতিয়া মানে লাইটলুমৰ ডিষ্টেঞ্চটো দেখাইছিলে মাত্ৰ 19 কিলোমিটাৰ আৰু এতিয়া দেখা পাইছে এতিয়া ফুচডাল হ'লগৈ লাষ্ট দেখা পাইছে মোৰ ভিডিঅ'টোত যিখিনি জেগাত আমি ৰওঁতে ফগটো আহিছিলে আৰু সেইখিনি জেগাতে মানে লাষ্ট লোকেশ্যনটো চাইছিলোঁ 29 কিলোমিটাৰ দেখাইছিল আৰু তাৰপৰা আগবাঢ়ি আহি থাকোঁতে ভাবিছিলোঁ কমিব ডিষ্টেঞ্চ কিন্তু বাঢ়ি গৈ থাকিলে আৰু টাইমটো হৈ গ'ল এতিয়া 3টা আৰু 3টা বজালৈকে আমি এতিয়ালৈকে মেইন ডেষ্টিনেশ্যন পোৱাগৈ নাই আৰু এনেকৈ যদি ডিষ্টেঞ্চ বাঢ়ি গৈ থাকে তেনেহ'লে ঘূৰোঁতে আমাৰ বহুত প্ৰব্লেম হ'ব আৰু গম পাই যিহেতু হিলছ এৰিয়াত ৰাতি যোৱাটো বহুত প্ৰব্লেম কাৰণ এইটো যিমান ফগ পৰি আছে আৰু এই ফগ ফালি যদি আমি আৰু বাইক বেছি চলাব পৰা নাই কাৰণ বতাহটো বহুত বেছি দি আছিলে মাত্ৰ 25-30 এনেকুৱাত গৈ আছোঁ আৰু এনেকৈ যদি গৈ থাকোঁ আৰু 40 কিলোমিটাৰ যাব লাগিব যদি লোকেশ্যনো ভুল হয় তেতিয়া আকৌ বেঙেনা খেতি হ'ব সেইকাৰণে আৰু আগবাঢ়ি নগ'লোঁ আৰু এতিয়া আমি এটা ফাইনেল ডিচিশ্যন লৈছোঁ ইয়াৰ পৰা ৰিটাৰ্ণ হ'ম বুলি এতিয়াতো যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ আৰু এইফালে ৱেডাৰটো মানে সঁচাকৈ বহুত বেছি ভাল লাগি আছে গতিকে ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো টিল দেন টাটা বাই বাই